HSLC 2019 জেনেৰেল মেথমেটিক্স পেপাৰখনৰ পৰীক্ষা ইতিমধ্যে শেষ হ'ল। আশা কৰোঁ সকলো ষ্টুডেণ্টৰে এক্সাম ভালেই হৈছে। গতিকে এতিয়া আমি এই ভিডিঅ'ত 2019 HSLC জেনেৰেল মেথমেটিক্সত অহা মাল্টিপুল চইচ কুৱেশ্যন, এক নম্বৰী কুৱেশ্যন যি আহে 12টা, সেই 12টা কুৱেশ্যন সম্পূৰ্ণ চল্ভ কৰিম। গতিকে সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব, ক্লাছ মেটছ। প্ৰথম কুৱেশ্যনটোত আছিলে তলৰ কণ্ঠ নিৰৱধি পৌনঃপুনিক দশমিক সেইটো নিৰ্ণয় কৰিব লাগে। গতিকে এক নম্বৰ অপশ্যনত 3/8 অপশ্যনটোক আমি 3/2³ হিচাপে লিখিব পাৰোঁ। বি নম্বৰ অপশ্যনটোক ঠিক তেনেদৰে 7/2³ হ'লে 8, 2×5 হ'লে 10, ঠিক তেনেকৈ 6×64/4×5 আমি 4×5 পূৰণ 5×7=13 হিচাপে লিখিব পাৰি। ঠিক তেনেকৈ ডি নম্বৰ অপশ্যনক 124/5⁴ হিচাপে লিখিব পাৰি। গতিকে নিৰৱধি পৌনঃপুনিক দশমিক কেতিয়া হয়? যেতিয়া হৰতত 2 আৰু 5ৰ বাহিৰে অন্য সংখ্যা থাকি যায় তেতিয়াহ'লে সেইটো নিৰৱধি দশমিক পৌনঃপুনিক দশমিক হয়। গতিকে আমি যদি চি নম্বৰ অপশ্যনটোত চাওঁ, চি নম্বৰ অপশ্যনটোৰ হৰত 5ৰ বাহিৰেও 7 আৰু 13 আছে। গতিকে সেইটোৱে হ'ব আমাৰ শুদ্ধ উত্তৰ। গতিকে এক নম্বৰৰ চি উত্তৰটো সাধাৰণতে শুদ্ধ হয়। এতিয়া আহোঁ দ্বিতীয় কুৱেশ্যনলৈ। দ্বিতীয় কুৱেশ্যনত আছে x²-15ৰ শূন্যকেইটাৰ পূৰণফল নিৰ্ণয় কৰিব লাগে। গতিকে x²-15ৰ শূন্যবোৰ যদি আমি উলিয়াওঁ কি হ'ব? x=+-√15। গতিকে শূন্যবোৰৰ পূৰণফল হ'ব +√15 ÷ -√15। গতিকে এনচাৰটো হৈ যাব ±√15 ÷ -15। গতিকে এনচাৰটো হৈ যাব এ নম্বৰ অপশ্যনটো শুদ্ধ। এতিয়া আহোঁ চি নম্বৰ কুৱেশ্যনলৈকে। তলৰ ৰৈখিক সমীকৰণৰ যোৰকেইটা বিবেচনা কৰিব দিছে। দুযোৰকৈ ৰৈখিক সমীকৰণ দিয়া আছে আৰু শুদ্ধ বিকল্পটো আমাক বাছি উলিয়াব দিছে, সংগত অসংগতখিনি বিশেষকৈ চাব দিছে। গতিকে কুৱেশ্যনকেইটাৰ প্ৰথম কুৱেশ্যনটোৰ পৰা আমি a₁/a₂, b₁/b₟ যদি উলিয়াই লওঁ, প্ৰথমটোত a₁ৰ ঠাইত আছে 3 আৰু দ্বিতীয়ৰ সমীকৰণটোত a₂ হৈ গ'ল 2 = 2/3। গতিকে ইহঁত দুয়োটা সমান নহয়, গতিকে ইহঁত সংগত হ'ব। আৰু আমি দ্বিতীয় সমীকৰণটোলৈ যদি যাওঁ, তাত আমি a₁/a₂ যদি উলিয়াওঁ 2/2 = -3/3, গতিকে সমান হৈছে। আমি তৃতীয় c₁/c₂টো উলিয়াওঁ 7/8, গতিকে সমান নহ'ল। গতিকে এই সমীকৰণটো হৈছে অসংগত সমীকৰণ। যিহেতু a₁/a₂ ≠ b₁/b₂ হ'লে সংগত হয়, a₁/a₂ = b₁/b₂ = c₁/c₂ যদি হয় তেতিয়া অসংগত হ'লহেঁতেন, আৰু a₁/a₂ = b₁/b₂ ≠ c₁/c₂ যদি হয় তেতিয়াহ'লে অসংগত হয়। ইয়াত 2/2 হৈ যাব 1 = 1, সমান হৈছে আৰু শেষৰটোৰ সৈতে সমান নহ'ল, সেইকাৰণে এনেকৈ লিখা হৈছে। গতিকে এই সমীকৰণটো অসংগত। গতিকে ইয়াত যদি চাওঁ আমি লাষ্ট আমি যদি ষ্টেটমেণ্টটো চাওঁ, এক জৰ্ত সংগত কিন্তু দুই জৰ্ত অসংগত। গতিকে এক জৰ্ত সংগত হৈছে আৰু দুই জৰ্ত অসংগত হৈছে, আমি এইখিনি কৰি দেখুৱালোঁ। গতিকে ডি নম্বৰ অপশ্যনটো সাধাৰণতে শুদ্ধ হয়। 4 নম্বৰ কুৱেশ্যনটোত জাষ্ট এটা ছিকুৱেঞ্চ দিয়া আছে আৰু এই ছিকুৱেঞ্চটোৰ সমান্তৰাল প্ৰগতিটোৰ এডমিটিক প্ৰগ্ৰেশ্যনটোৰ আমি 30 নম্বৰ পদটো উলিয়াব লাগে। গতিকে জাষ্ট ফৰ্মুলাটো অতি সহজ কুৱেশ্যন আহিছে। গতিকে ফৰ্মুলাটোত আমি যদি বহাই দিওঁ a₃₀ = ফৰ্মুলাটো আছিলে a+n হ'লে 30 - 1 × d। গতিকে ইয়াত এ কিমান দিয়া আছে? এ দিয়া আছে 10, গতিকে +29 পূৰণ ডিৰ মান হৈ যাব 7 - 10, গতিকে -3। গতিকে 10 - 29 কি হয়? 87, গতিকে এনচাৰটো হৈ যাব -77। গতিকে ইয়াত দিয়া থকা বি নম্বৰ অপশ্যনটো শুদ্ধ হয়। চি নম্বৰ কুৱেশ্যনটোত এটা ত্ৰিভুজৰ বাহুকেইটাৰ মান দিয়া আছে, আমি বি কোণটো নিৰ্ণয় কৰিব লাগে। ইয়াত আমি স্পষ্টভাৱে এটা কথা সম্পূৰ্ণ ঠিক হৈ আছে যে আমি যদি ইয়াত √a₂² + √a₂² + a₂² যদি আমি উলিয়াবলৈ যাওঁ কি পাম? √a₂² দিয়া আছে কিমান? a₂² = √3² + b₂² কিমান দিয়া আছে? b₂² দিয়া আছে 6² গতিকে ইয়াত প্ৰথমটো হৈ যাব কি 36 + 3 + 36, গতিকে এনচাৰটো হৈ যাব 6 × 3 = 18, 8 হাতে গেলে 3 × 3 = 9 = 10 = 36, গতিকে এনচাৰটো হৈ যাব 4 + 4 = 1, গতিকে 12, অৰ্থাৎ আমি পোৱা গৈছে এচিৰ মান পোৱা গৈছে। অৰ্থাৎ আমি a₂² + b₂² আমি যদি √2² কৰি √2 উলিয়াওঁ তেতিয়া আমি এচিৰ মানটো পাওঁ। অৰ্থাৎ এই সমীকৰণটোৱে যি এটা পাইথাগৰাছৰ উপপাদ্য আছিল, পাইথাগৰাছৰ উপপাদ্যটো মানি চলিছে। অৰ্থাৎ ইয়াত
এচিটো কর্ণ বুঝাইছে। গতিকে এচিটো যদি কর্ণ হয় অর্থাৎ সি বির বিপরীতে আছে, অর্থাৎ বিকর্ণটো কিমান হব লাগিব, 90 ডিগ্রি কর্ণ হব লাগিব। গতিকে যেহেতু পাইথাগোরাসৰ উপপাদ্য মানিছে গতিকে ইয়াত বিকর্ণটো হব 90 ডিগ্রি, বি নম্বর অপশনটো আসলে শুদ্ধ। এতিয়া যদি আমি 7 নম্বর কোয়েশনলৈ যাও, তাত প্রথম অপশনটো কোনটো সত্য স্টেটমেন্ট সেইটো বাছিব দিছে। গতিকে প্রথম অপশনটো আছিলে 10A-ৰ মান 1তকৈ সৰু, গতিকে এই স্টেটমেন্টটো শুদ্ধ নহয় কারণ 10A-ৰ অন্য এটা মান হয় √3 যিটো 10তকৈ ডাঙৰ। ঠিক তেনেকৈ কোডৰ মান 1তকৈ ডাঙৰ, এই স্টেটমেন্টটো ভুল। ঠিক তেনেকৈ সি নম্বৰ দিয়া আছিলে সাইন থিটা ইকুয়াল 5/3, এই স্টেটমেন্টটো ভুল কারণ 5/3 হলে 1তকৈ ডাঙৰ বুজাব কিন্তু সাইন থিটাৰ মান কেতিয়াও 1তকৈ ডাঙৰ হ'ব নোৱাৰে। ঠিক তেনেকৈ ডি অপশনটো দিয়া আছিলে কি সেক থিটা ইকুয়াল 12/5, 12/5 মানে 1তকৈ ডাঙৰ বুজাব আৰু সেক থিটাৰ মান অটোমেটিকেলি 1তকৈ যিহেতু ডাঙৰ গতিকে ডি নম্বৰ অপশ্যন সেক থিটা ইকুৱেল টু 12/5 সেইটো শুদ্ধ হ'ব কাৰণ সেক থিটাৰ মান ইয়াত ডাঙৰ বুজোৱা আছে। এতিয়া আমি 8 নম্বৰ কুৱেশ্যনটো পঢ়িম। 8 নম্বৰ কুৱেশ্যনটো দিয়া আছে এটা স্তম্ভৰ পাদবিন্দুৰ পৰা 15 মিটাৰ আঁতৰত ভূমিত থকা এটা বিন্দুৰ পৰা স্তম্ভটোৰ শীৰ্ষৰ উঠন কোণ 60 ডিগ্ৰী হ'লে স্তম্ভটোৰ উচ্চতা কি হ'ব সেইটো নিৰ্ণয় কৰিব লাগে। গতিকে ইয়াৰ পৰা আমি যদি চিত্ৰটো আঁকিবলৈ যাওঁ, চিত্ৰটো হ'ব ইয়াত 15 মিটাৰ আঁতৰত দিয়া আছে, এইটো 15 ৰাখিলোঁ, কোণটো দিয়া আছে উঠন কোণ 60 ডিগ্ৰী, গতিকে উচ্চতাটো আমাক নিৰ্ণয় কৰিব লাগে। গতিকে ইয়াত আমি 10ৰ ফৰ্মুলা যদি বহাওঁ 10 60 ডিগ্ৰী হৈ যাব, ওপৰত বহিব উচ্চতা এইচ ৰাখিলোঁ আৰু তলত 15, গতিকে 10 60 ডিগ্ৰী √3 ইকুৱেল এইচ বাই 15, 10 60 ডিগ্ৰীৰ মান হয় √3, গতিকে এইচ পাম আমি 15 পূৰণ √3, গতিকে উচ্চতা হ'ব 15 √3, গতিকে ইয়াত শুদ্ধ উত্তৰটো হৈ যাব বি নম্বৰ অপশ্যনটো শুদ্ধ। ইয়াৰ পিছত 9 নম্বৰ কুৱেশ্যনটো দিয়া আছিলে এটা বৃত্তত বৰ বেছি ডেজডাল সমান্তৰাল স্পৰ্শক আঁকিব পাৰি, গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হয় 2, এটা বৃত্তত বৰ বেছি খুব বেছি মাত্ৰ 2ডাল সমান্তৰাল স্পৰ্শক আঁকিব পাৰি। ইয়াৰ পিছত মাত্ৰ দিয়া আছে বৃত্ত এটাৰ কেন্দ্ৰত কোণটোৰ ডিগ্ৰী মাপ 1, কেনে বৃত্তটোৰ কালি কি হ'ব সেইটো নিৰ্ণয় কৰিব লাগে। এতিয়া আমাৰ ডিগ্ৰী মাপ 1 হ'লে বৃত্তটোৰ চেক্টৰটোৰ আমাৰ ফৰ্মুলাটো আছিল কি থিটা ডিভাইডেড বাই 360 ইনটু পাই আৰ স্কুৱেৰ, যিহেতু ইয়াত থিটা দিয়া আছে 1, গতিকে ইয়াত হৈ যাব থিটাৰ ঠাইত 1, গতিকে 1 হৈ যাব ইনটু 1 ইনটু পাই আৰ স্কুৱেৰ হৈ যাব পাই আৰ স্কুৱেৰ আৰু তলত 360 টু 360 থাকিব, গতিকে শুদ্ধটো উত্তৰ হৈ যাব ডি পাই আৰ স্কুৱেৰ ডিভাইডেড বাই 360 ডিগ্ৰী। এতিয়া আহোঁ 11 নম্বৰ কুৱেশ্যনটোলৈ। এটা গোলকৰ আয়তন 288 পাই সেণ্টিমিটাৰ কিউব হ'লে গোলকটোৰ ব্যাসাৰ্ধ কি নিৰ্ণয় কৰিব লাগে। গতিকে গোলকৰ আয়তনৰ আমাৰ ফৰ্মুলাটো ইয়াত জানিব লাগিব। গতিকে গোলকৰ আয়তনৰ ফৰ্মুলাটো আছিলে কি 4/3 পাই আৰ কিউব ইকুৱেল, এইটো আছিল গোলকৰ ফৰ্মুলাৰ সূত্ৰ আৰু এইখিনি সমান আমাক ইয়াত দিয়া আছে কি 288 পাই, গতিকে দুয়োফালে পাই আছে, গতিকে আমি পাইটো দুয়োফালৰ পৰা কাটি দিব পাৰোঁ, গতিকে উত্তৰটো হৈ যাব আৰ কিউব ইকুৱেল 288, আগৰ পৰা আছিলে পূৰণ, ইয়াত 4/3 সেইফালে গ'লে 3 ওপৰত যাব 4 তলত, 4ৰে ইয়াক কটা যায় 288 কটা যায়, 4ৰে 288 72 বাৰ যায়, গতিকে 2 আৰু 3 আমি পূৰণ কৰিলে পাম 621, গতিকে 216ক আমি কি লিখিব পাৰোঁ 6 কিউব বুলি লিখিব পাৰোঁ, অৰ্থাৎ ইয়াত ব্যাসাৰ্ধ আমি দুয়োফালৰ পৰা যদি কিউব কিউব কাটি দিওঁ ব্যাসাৰ্ধটোৰ ওপৰতো কিউব আছে, ঠিক তেনেকৈ 6ৰ ওপৰতো কিউব আছে, কিউব কিউব আমি নোহোৱা কৰি দিলে আৰৰ মান পাই যাম 6, অৰ্থাৎ ইয়াত ব্যাসাৰ্ধ হ'ব 6, অৰ্থাৎ ইয়াত অপশ্যনকেইটা যে দিয়া আছিলে ইয়াৰ ভিতৰত 3 নম্বৰ অপশ্যনটো শুদ্ধ। মাল্টিপুল চইচ কুৱেশ্যনৰ শেষ 12 নম্বৰ কুৱেশ্যনটো আছিলে এটা অসম্ভৱ ঘটনাৰ সম্ভাৱিতা কি সেইটো আমি বাছনি কৰিব লাগে, গতিকে এটা অসম্ভৱ ঘটনাৰ সম্ভাৱিতা সদায় 0 হয়, এটা নিশ্চিত ঘটনাৰ সম্ভাৱিতা সদায় 1 হয়, গতিকে ইয়াত এ নম্বৰ অপশ্যন 0টো শুদ্ধ হ'ব। গতিকে এইকেইটা আছিল 2019ৰ জেনেৰেল মেথেমেটিক্স পেপাৰখনত অহা মাল্টিপুল চইচ কুৱেশ্যন। আশা কৰোঁ মেক্সিমাম ষ্টুডেণ্টৰ আটাইখিনি শুদ্ধ হৈছে। HSLC 2020ত দিবলৈ ওলোৱা প্ৰিপাৰেশ্যন কৰি থকা সকলো ষ্টুডেণ্টকে মই শুভেচ্ছা জনাইছোঁ। আমি একেলগে প্ৰিপেৰেশ্যন কৰিম এই চেনেলত, প্ৰত্যেকটো ইম্পৰ্টেণ্ট নোটছ, প্ৰত্যেকটো ইম্পৰ্টেণ্ট চলুচন পাবা, গতিকে ভিডিঅ'বোৰ চাই থাকিবা। গতিকে থেংকছ ফৰ ৱাটছিং, চি ইউ নেক্সট ইন আৱাৰ নেক্সট ভিডিঅ'। থেংকছ।